তোমাক মই সেইদিনাই কৈছিলোঁ না যে প্ৰেম ছেকেণ্ডত হোৱা বস্তু নহয়, তথাপিও তুমি ফ'ল' কৰি আছা। তুমি মোক অকণমান সময় দিলে তেতিয়া প্ৰেম হৈ যাব। ঠিক আছে, মোৰ অফিচৰ গাড়ী আহিব হৈছে, তোমাৰ হাতত এক মিনিট আছে, এক মিনিটত তুমি যি কৰা কৰিব পাৰা। ছেকেণ্ডত প্ৰেম নহয় কিন্তু কিন্তু নো ছাৰ চাহ হৈ যায়। সব ছোৱালীক কি এনেকৈ চাহ খুৱাই পঠোৱা নেকি? তুমি সব নহয়। ছেকেণ্ডত প্ৰেম নহয় কিন্তু নাও ছেৰা চাহ হৈ যায়। আহক এতিয়া নতুন নতুন সোৱাদেৰে গুৱাহাটীত উপভোগ কৰোঁ নাও ছেৰা।